লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি কিয়নো তৰুণ গগৈৰ দিনত এনআৰচি কাম লেখেমিয়া হৈছিল বুলি মন্তব্য কৰিছিল ৰঞ্জন গগৈ আৰু তাৰ পিছত ৰঞ্জন গগৈৰ মন্তব্যৰ ওপৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে এতিয়া গৌৰৱ গগৈ আৰু গৌৰৱ গগৈ কলে যে ৰঞ্জন গগৈ এয়া ব্যক্তিগত মতামত কংগ্ৰেছৰ দিনতেই আৰম্ভ হৈছিল এনআৰচি কাম বুলি মন্তব্য কৰিলে গৌৰৱ গগৈ আৰু এই মুহূৰ্তত সবিশেষ জনাইছো টাইমেটৰ প্ৰতিজন দৰ্শকক এই বাতৰিৰ বিষয়ে তৰুণ গগৈৰ দিনত লেহেমিয়া হৈছিল এনআৰচি কাম ৰঞ্জন গগৈৰ মন্তব্যৰ পিছতে গৌৰৱ গগৈৰ প্ৰতিক্ৰিয়া তৰুণ গগৈ এনআৰচিৰ কাম লেহেম হোৱাটো বিচাৰিছিল বুলি মন্তব্য ৰঞ্জন গগৈ ৰঞ্জন গগৈৰ মন্তব্যৰ প্ৰত্যুত্তৰ দিলে গৌৰৱ গগৈয়ে ৰঞ্জন গগৈৰ এয়া ব্যক্তিগত মতামত বুলি মন্তব্য গৌৰৱ গগৈ কংগ্ৰেছ চৰকাৰৰ দিনতে আৰম্ভ হৈছিল নাগৰিক পঞ্জীৰ কাম বিজেপিয়ে ৰাজনীতি কৰিবলৈ চেষ্টা কৰাৰ বাবেহে এনআৰচিৰ কাম সম্পূৰ্ণ কৰাত ব্যৰ্থ হৈছে বুলি মন্তব্য কৰিলে কোনে নাগৰিক পঞ্জীৰ কাম আগুৱাই নিলে ৰাইজে ভালকৈ জানে বুলিও মন্তব্য কৰিলে গৌৰৱ গগৈয়ে তৰুণ গগৈৰ দিনত লেহেমীয়া কাম হৈছিল এনআৰচিৰ বুলি মন্তব্য কৰিছিলে ৰঞ্জন গগৈ আৰু ৰঞ্জন গগৈৰ এই মন্তব্যৰ পিছতে প্ৰত্যুত্তৰ দিলে গৌৰৱ গগৈয়ে তৰুণ গগৈৰ পুত্ৰ তথা বৰ্তমান সময়ত কংগ্ৰেছৰ গৌৰৱ গগৈয়ে প্ৰত্যুত্তৰ দিলে ৰঞ্জন গগৈৰ এই কথাৰ বিষয়ে আৰু তেখেতে এফালৰ পৰা কৈ গ'ল ৰঞ্জন গগৈৰ এয়া ব্যক্তিগত মতামতহে কংগ্ৰেছ চৰকাৰৰ দিনতে আৰম্ভ হৈছিল নাগৰিক পঞ্জীৰ কাম আৰু বিজেপিয়ে ৰাজনীতি কৰিবলৈ চেষ্টা কৰাৰ বাবেহে এনআৰচিৰ কাম সম্পূৰ্ণ কৰাত ব্যৰ্থ হৈছে বুলি মন্তব্য কৰিলে গৌৰৱ গগৈ আৰু কোনে নাগৰিক পঞ্জীৰ কাম আগুৱাই নিলে ৰাইজে ভালদৰে জানে বুলিও মন্তব্য কৰিলে গৌৰৱ গগৈ ৰঞ্জন গগৈ এনেধৰণৰ মন্তব্য কৰাৰ পিছতে তৰুণ গগৈ চৰকাৰৰ দিনত এনেধৰণৰ এনআৰচি কাম লেহেমীয়া হোৱা বুলি কোৱাৰ পিছতে এতিয়া প্ৰত্যুত্তৰ দিছে গৌৰৱ গগৈ আৰু গৌৰৱ গগৈয়ে কৈছে যে বিজেপিয়ে ৰাজনীতি কৰাৰ বাবেহে এনআৰচি কাম লেহেমীয়া হৈছে আৰু এনআৰচি কাম সম্পূৰ্ণ কৰাত ব্যৰ্থ হৈছে বিজেপি বুলি মন্তব্য কৰিলে গৌৰৱ গগৈ যি মন্তব্য কৰিলে ৰঞ্জন গগৈ প্ৰত্যুত্তৰ দিয়া সেই মন্তব্য আমাৰ সৈতে আছে প্ৰতিজন টাইমেটৰ দৰ্শকক পোনে পোনে মন্তব্য দেখুৱাই লৈছোঁ ওপৰত মই ব্যক্তিগতভাৱে একো ক'বলৈ নিবিচাৰোঁ একো পাৰ্চনেল কমেণ্ট দিবলৈ নিবিচাৰোঁ এইটো তেওঁৰ কিতাপ তেওঁৰ ইণ্টাৰপ্ৰিটেশ্যন সঁচা কথা সকলোৱে জানে যে এনআৰচি আমাৰ কংগ্ৰেছৰ চৰকাৰে লৈ আনিলে কংগ্ৰেছৰ চৰকাৰে পাইলট প্ৰজেক্ট কৰিলে কংগ্ৰেছৰ চৰকাৰে গোটেই ট্ৰেইনিংখিনি কৰিলে মানুহ কংগ্ৰেছৰ চৰকাৰ দিনৰ ভিতৰতে গোটেইখিনি মানুহ আমাৰ অসমৰ মানুহ ওলাই আহি আমাৰ এন আৰ চিক গোটেইখিনি তথ্যখিনি সেই সময়ত প্ৰকাশ কৰিলে কিন্তু মাত্ৰ নতুন বৰ্তমান সেই সময়ৰ বিজেপি চৰকাৰ তেওঁলোকৰ কাম কি আছিলে খালি ভেৰিফিকেশ্যন কৰা ষ্টাডি কৰা গোটেইখিনি আমি ঘৰখিনি আমি বনালোঁ ছিষ্টেম আমি বনালোঁ বিভিন্ন ৰাজনৈতিক দল আছোঁ লগত কিমানবাৰ বৈঠক হ'ল আপোনালোকক কওকচোন এন আৰ চিটো এটা নেশ্যনেল প্ৰজেক্ট হ'ব পাৰে কিন্তু আমি অসমে সেই সময়ৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিং ডাঙৰীয়াৰ পৰা বিশেষ পৰামৰ্শ লৈ কেন্দ্ৰ চৰকাৰৰ পৰা বাজেট আনি এইটোতো এনেকৈ হোৱা নাই কেন্দ্ৰ চৰকাৰৰ পৰা পইচা বাজেট আনি গোটেই এন আৰ চি প্ৰক্ৰিয়াটো ইমান সুন্দৰকৈ কৰিলোঁ কিন্তু বিজেপিয়ে খালি নিজৰ ৰাজনীতি কৰিবলৈ কাৰণে এন আৰ চিটো ব্যৰ্থ হ'ল এতিয়াতো বিজেপিয়ে সেই প্ৰতীক হাজিৰাক বিচাৰি থাকে তো সেইকাৰণে আজি ৰাইজে ভালদৰে জানে যে এন আৰ চিটো কোনে আৰম্ভ কৰিলে এন আৰ চি প্ৰক্ৰিয়া কোনে আগুৱাই লৈ গ'ল আৰু কোনে এন আৰ চিটো আজি ব্যৰ্থ কৰিলে ৰাইজে ভালদৰে জানে